জেলত থাকা নাই, তেখেতে কারাগারতে আছিলে। তেখেতে কিবারা সিস্টেম করে কিন্তু বহুদিন কারাগারত থাকিলে, কিবারা সিস্টেম করে সরি মেডিকেলত থাকিলে, মানে এনেকুৱাটো আমি দেখা নাই। কিবারা সিস্টেম করেছে, কি সিস্টেম করেছে অসমৰ ৰাইজে বুজি পাব একদিন, কোবার কিবারা ফিটিং দিছে হয় কোন না, মই না ইমান নাজানো, মই ইমান নাজানো, কিন্তু কোবার কিবারা ফিটিং দিবই লাগিব। নহলে এজন মানুহ জেলত নাথাকি সদায় সদায় এটা VIP কেবিন লৈ থাকিব পাৰে নেকি? যিখিনি সময়ত কোভিডৰ কাৰণে কেবিন লাগে, বিছনা লাগে, হাহাকাৰ, কোবার কিবা এটা ফিটিং কিন্তু অখিল গগৈ ডাঙৰীয়া দি ললে, কাবাক কিবা ফিটিং দিছে, কিন্তু ক'ত দিছে মই নাজানো। কিন্তু আকৌ কৈছোঁ, অসমৰ কোনোবা এজন মানুহে ভাবিব নেকি, এক বছৰ এজন মানুহ কাৰো লগত ফিটিং নাথাকে, কাৰো লগত দুই নম্বৰী উপায়েৰে ডিছকাশ্যন বা কথা নাপতাকে এনেকৈ মাহৰ পাছত মাহৰ হস্পিটেলত থাকিব পাৰে নেকি? কোনোবা এজন আছে নেকি? এইটো বিহাৰ ষ্টাইল, UP ষ্টাইল তেওঁৱে আৰম্ভ কৰিছে। বিহাৰৰ ষ্টাইল, UP ষ্টাইল অখিল গগৈ ডাঙৰীয়া অসমত আৰম্ভ কৰিছে। কেনেকৈ, ক'ত? তেওঁ দেখোন এক বছৰ হস্পিটেলত থাকিলে, কোনে চৰকাৰে দেখোন ট্ৰিটমেণ্টহে দিলে, ক'ৰবাত কিবা এটা ফিটিং দিছে, মই নাজানো কাক কাবাক দিছে, মই কোন দিছে মই নাজানো। কিন্তু অসমৰ সাধাৰণ মানুহ এজনেও ক'ব যে ক'ৰবাত কিবা এটা ফিটিং দিয়ে, তেওঁ মাহৰ পাছত মাহ ক'ত থাকিলে, ৰজাৰ নিচিনাকৈ ক'ত থাকিলে, কেবিনত থাকিলে, তাতে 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 পাৰ্টিৰ মিটিঙো কৰিছে, তাতে মিটিঙো কৰিছে। চাওক, এটা মই আপোনালোকক উদাহৰণ দিওঁ, ভাল কাম কৰিলে আপোনালোকে আকৌ উল্টাকে আমাক কৈ দিয়ে। মই যদি আমাৰ যদি কোনোবা এজন MLA গৈ বিধানসভাত জিকা দিনাখনে, ইলেকশ্যন জিকা দিনাখনে, আগতে ক'ৰবাত যদি কেতিয়াবা কোৱাটাৰ এটাত গৈ পেলাই এখন লগাইছে, এইটো ধৰক মই পিজু হাজৰিকাই লগাই দিলোঁ, হুলস্থুল লগাই দিয়ে অসমৰ সন্মানীয় মিডিয়াত, কাকো অসন্মান কৰি কোৱা নাই, পীযুষ হাজৰিকাই গৈ দখল কৰিলে, অমুক কৰিলে, তমুক কৰিলে, অখিল গগৈ ডাঙৰীয়াই গৈ লগাই দিলে, তেওঁ জেলত মানে জেল নে হস্পিটেলত থাকিলে আপোনালোকে জানে, হেৰি জিকিলে, শিৱসাগৰ জিকিলে, ভেৰি নেক্সট ডে এখন গৈ MLA হোষ্টেলত লগাই দিলে অখিল গগৈ। তাত নিউজ হ'ল অখিল গগৈৰ নতুন ঠিকনা দিছপুৰৰ অমুক নম্বৰ আৱাসগৃহ। চ' সেইটো কথা আমি কিছুমান কাম কৰোঁ বুলিও কৰিব নোৱাৰোঁ, হোৱাই নাই ছেকেণ্ড ডে কৰে এলটমেণ্ট হয়, কোনো আপোনালোকে লক্ষ্য কৰা নাই, কিন্তু যদি মই কৰিলোঁ হয় তেতিয়া মই চেচেই, পীযুষ হাজৰিকাই কৰিলোঁ যদি চেচেই, দখল কৰি গুণ্ডামি কৰি হাহাকাৰ ওলাই গ'ল হয়, অখিল গগৈৰ ওচৰত বেলেগ হৈ যায়। অখিল গগৈ ডাঙৰীয়া যেতিয়া সেইটো দখল কৰিলে তেতিয়া ওলাই, তেতিয়া মই ক'ৰবাত দেখি আছোঁ, আমি খুব ছিৰিয়াছলি এইবিলাক লক্ষ্য কৰি থাকোঁ। পাৱাৰফুল মানে আপোনালোকে বনাই দিছে পাৱাৰফুল, আমাৰ কাৰণটো নহয়, আপোনালোকে বনাই দিছে পাৱাৰফুল, আপোনালোকক গালি পাৰিব পাৰে আমাক, মোক কিয় টিভিত নুলিয়াই, তেওঁ কি শ্বাহৰুখ খান নেকি? মই কালি ক'ৰবাত দেখিছোঁ অখিল গগৈ ডাঙৰীয়াই বোলে কৈছে টিভিত মোক নুলিয়াই, আৰে মই নিজে ক'ম নেকি মোক টিভিত কিয় নুলিয়াব, তেওঁ কি অসমৰ শ্বাহৰুখ খান নেকি, অসমৰ অমিতাভ বচ্চন নেকি? তেওঁ নিজে ভাবে অমিতাভ বচ্চন বা শ্বাহৰুখ খান টিভিত তেওঁ উলিয়াই থাকিব লাগিব, নুলিয়ালে তেওঁ গালি দিয়ে, দম দিয়ে, আপোনালোকে দম দিছে কালি। কংগ্ৰেছে বাৰবাৰ এটা কথা অভিযোগ কৰিছে যে অখিল গগৈ পৰোক্ষভাৱে BJP-কে সহায় কৰিছে, আমাক কৰা নাই, কতো আমাক কৰা নাই, মোৰ লগতো সদায় যুদ্ধ ভৱিষ্যতেও চলি থাকিব, মোক দুবাৰ হৰুৱাবলৈ গৈ মিটিং কৰিছে, মই দুইবাৰে জিকিছোঁ, দুইবাৰ, এবাৰটো তেওঁ নোৱাৰিলে, তিনিবাৰ, এবাৰ জেলত নে জেলত নে হস্পিটেলত থাকিলে, দুবাৰ মই আকৌ কৈছোঁ, দুবাৰে গৈ মোৰ এগেইনষ্টত মিটিং পাতিছে, মই এবাৰ প্ৰথমবাৰ জিকিছোঁ 17,000, ছেকেণ্ডবাৰ জিকিছোঁ 28,000, গতিকে এইবাৰতো নোৱাৰিলে মিটিং কৰিব, মোৰ লগত কোনোদিনে নাই, মোৰ লগত যুদ্ধ চলি আছে। মই আকৌ কৈছোঁ মেডিকেল, আপোনালোককে ভয় খুৱাই, ডক্টৰক ভয় খুৱাবলৈ কি ডাঙৰ ঘটনা, সাংবাদিকক ভয় খুৱাই দিয়ে, কালি সাংবাদিকক কালি ধমকি দিছে মোক কিয় টিভিত নেদেখাব, এইটো ঐতিহাসিক দিন, আৰে মই জেলৰ পৰা ওলোৱাটো ঐতিহাসিক দিন বুলি মই ক'ম নেকি? কথাটো হয় নহয় কওকচোন, মই জেলৰ পৰা ওলোৱা দিনাখন মই ক'ম নেকি যে এইটো ঐতিহাসিক দিন? আপোনালোকক ধমকি দিয়ে ডক্টৰ বেচেৰাকেইটা আৰু ভয় খাই যাব ন, আকৌ মুখামুখি হ'ব, আমি জিকিম, আকৌ মুখামুখি হ'ব, মুখামুখি মই ক'লোঁ নহয়, 2011 গৈ দুদিন মিটিং পাতিছে মোৰ ৰহা সমষ্টিত, তিনিদিনমান প্ৰেছ মিট কৰিছে, মই জিকিছোঁ 18,000, যোৱা বছৰ মই মোৰ এগেইনষ্টত গৈ জাগীৰোডত মিটিং পাতিছে, ইলেকশ্যনৰ সময়ত ডেইলি মোৰ এগেইনষ্টত প্ৰেছ মিট কৰে, মই জিকিছোঁ 28,000, গতিকে মইতো সৰু মানুহ, মইতো একেবাৰে অখিল গগৈ ডাঙৰীয়াৰ তুলনাততো মই একোৱেই নহয়, তেওঁতো ভগৱান, তেওঁ ক'লো নে তেওঁ শ্বাহৰুখ খান,
তেওঁ শাহরুখ খান অমিতাভ বচ্চন টিভিত ডেইলি ওলাবই লাগিব গতিকে আমিতো সৰু মানুহ কিন্তু ময়ে সাগে তাত অকলে সৰু আইটো আহিম শিৱসাগৰ বাকী তেওঁ জয় জিকিবলৈ 10,000 ভোটতকৈ বেছি জিকি হয় জিকিছে মই শিৱসাগৰ ৰাইজে জিকাইছে অসমততো বাকী সব জায়গাতে হাৰিছে হাৰিছে নাই মইতো জিকিছো মইতো তিনিবাৰ জিকিলো মোক নহ'লে অলপ ওপৰত স্থান দিয়ক আপোনালোকে দিব নেকি মোক মোকতো আমাকতো আপোনালোকে একো নাভাবেই অখিল গগৈৰ তুলনাততো আমি একোৱেই নহয় কিন্তু মই তিনিবাৰ জিকিছো সেইটো ডাঙৰ ঘটনা কি ইলেকশ্যনত কোনোবাই ফাঁকি ফুকা মাৰিও জিকে মই কিছুমান কথা নকওঁ আনটোল্ড ষ্টৰি আছে নকওঁ আজি ভৱিষ্যতে কেতিয়াবা সময় পালে কৈ থাকিম আনটোল্ড ষ্টৰিজ উই হেভ এণ্ড উই নো আজি ক'ব খোজা নাই।